ৰঙাপৰালৈ স্বাগতম। নমস্কাৰ, মই ৰীতাই সকলোকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰি ৰীতাছ ব্লগছ মন্দিৰৰ সন্মান জনাবলৈ পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোৰে ভাল। আজি ৰঙাপৰাৰ সৰ্বশ্ৰেষ্ঠ দুৰ্গা পূজা ক'ত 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 হৈছে মোৰ লগত চাবলৈ যাওঁ। আহকচোন আমি দুৰ্গা পূজা মণ্ডপলৈ যাওঁ। এয়া হৈছে ৰঙাপাৰাৰ হিন্দু গাঁৱৰ নীলবস্তিৰ দুৰ্গা পূজাস্থলী আৰু ইয়াত মেইনটেনিং আৰু আপোনালোকে মণ্ডপথলী চাবচোন ইমান সুন্দৰ আৰু সেইবাবে মোৰ বাবে অতি শ্ৰেষ্ঠ। মোৰ বাবে ৰঙাপাৰাৰ হিন্দু গাঁৱৰ মণ্ডপভাগে সকলোতকৈ শ্ৰেষ্ঠ আৰু আপোনালোকৰ দৃষ্টিতনো কেনেকুৱা আপোনালোকে কমেণ্ট কৰি জনাবচোন। আৰু অগণন ভক্তৰে ভিৰ নৱমীস্থলী আৰু ইয়াত এয়া বাঁহেৰে নিৰ্মিত এটি সুন্দৰ পূজা মণ্ডপ। আৰু এয়া ভক্তৰ ভিৰ দেখিছেনে? আৰু ইয়াত ইমান ধুনীয়াকৈ খোৱাৰ ব্যৱস্থা কৰিছে, ভাল লাগিছে। একেবাৰে সৰুতে জন্মৰ পৰাই এই পূজাভাগ দেখি আহিছোঁ, যিহেতু মোৰ মাৰ ঘৰৰ নিচেই কাষত। সৰুৰ পৰাই এয়া পূজা চায়ে আমি ডাঙৰ হৈছোঁ। আপোনালোকৰ বাৰু ভাল লাগিছেনে? আপোনালোকে জানে আমাৰ ৰঙাপাৰাখন বিভিন্ন ধৰ্মাৱলম্বী লোক অৰ্থাৎ বিভিন্ন সম্প্ৰদায়ৰ লোকে বাস কৰে। বিশেষকৈ বেংগলী সম্প্ৰদায়ৰ লোক বেছিকৈ আছে, নেপালী, হিন্দুভাষী সকলো সম্প্ৰদায়ৰ লোক বাস কৰে। তাৰ মাজতো এই পূজাভাগৰ এটি বিশেষত্ব মই আপোনালোকৰ আগত ক'ম। এইবাৰ ৰঙাপাৰাৰ দুৰ্গা পূজাৰ মূল বিশেষত্ব কি আছিল আপোনালোকে মোৰ ভিডিঅ'ৰ জৰিয়তে দেখিবলৈ পাব। আহকচোন আপোনালোকে শেষলৈকে চাই থাকক, তেতিয়াহে সম্পূৰ্ণ ভিডিঅ'টো চালেহে গম পাব ৰঙাপাৰাৰ দুৰ্গা পূজাৰ বিশেষত্ব কি, মোৰ দৃষ্টিত ৰঙাপাৰাৰ দুৰ্গা পূজাৰ বিশেষত্ব কি। আৰু এই জাপি আৰু গামোচা আপোনালোকে লক্ষ্য কৰক। আৰু এইখন এখন মণ্ডপথলী। এয়া হৈছে ভিতৰভাগ, আমাৰ নেপাল নীলবস্তিৰ ভিতৰভাগ। আৰু এইখন এখন বেংগলী বস্তিৰ পূজাভাগ, ইমান সুন্দৰ। আৰু আমাৰ ৰঙাপাৰাত অসংখ্য পূজা মণ্ডপথলী হৈছে, প্ৰত্যেকখন পূজা আপোনালোকক হয়তো দৰ্শন কৰিব নোৱাৰিবও পাৰোঁ। তাৰে মাজত মই যিখিনি পাৰিছোঁ সেইখিনি আপোনালোকৰ বাবে লৈ আহিছোঁ, আপোনালোকে চাই থাককচোন কিমান অগণন ভক্তৰ ভিৰ। আৰু এয়া এভাগ আমাৰ পূজাস্থলী। এয়া মাৰ প্ৰতিমা দৰ্শন কৰক আৰু আপোনালোকে যোনেই য'ৰ পৰাই আছে তাৰ পৰাই সেৱা কৰক। আৰু এই ভাগ দুৰ্গা পূজাৰ বিশেষত্ব হৈছে এই দুৰ্গা পূজা ভাগত মাৰ যিডাল মালা বনাইছে গোটেই সম্পূৰ্ণ মালাত প্ৰতিগৰাকী ভগৱানকে আখৈৰে মালা পিন্ধাইছে। এয়া অতি সুন্দৰ লাগিল মোৰ বাবে, মই সেইকাৰণে ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। এয়া চাওকচোন কেনেধৰণে আখৈৰে মালা বনাইছে আৰু এনেকৈ আখৈৰে মালা পিন্ধাই ৰাখিছে। এয়া হৈছে ৰঙাপাৰাৰ বেংগলী বস্তিৰ, কাৰণ সকলোবোৰ নাম মই আপোনালোকৰ আগত ক'ব নোৱাৰিব পাৰোঁ কাৰণ মই ইমানকৈ নাজানো। আৰু এয়া এভাগ মাৰ আৰতি কৰি আছে অষ্টমী পূজাৰ নিশা। আৰু এই পূজা মণ্ডপভাগ আপোনালোকে সুন্দৰকৈ চাওকচোন। আৰু ইয়াত ভিতৰভাগত এনেধৰণে মাৰ প্ৰতিমা ৰখা হৈছে আৰু ওপৰভাগ গোটেই মণ্ডপভাগ আপোনাৰ জাপিৰে সুসজ্জিত, ইমান সুন্দৰ। মণ্ডপভাগ দেখিছেনে, ইমান ধুনীয়াকৈ জাপিৰ আৰ্হিত তৈয়াৰী। আৰু
আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে আমাৰ ৰঙাপৰাৰ পূজা চাই কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব দেই। আৰু এয়া এভাগ মই প্ৰতিখন পূজা মণ্ডপথলীৰ পৰা প্ৰতিমা সৈতে পূজা মণ্ডপ দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ। আৰু এয়া ৰঙাপাৰাৰ মূল টাউনতে হোৱা দুৰ্গা পূজা। এই মণ্ডপভাগ আপোনাৰ কুলাৰে সুসজ্জিত, এটি কুলাৰে তৈয়াৰী, দেখিছেনে? এইবোৰ কুলা যি আমি চাউল জাৰাৰ বাবে ব্যৱহাৰ কৰোঁ, সেয়া কুলাৰে এনেধৰণে মণ্ডপ সজাইছে। আৰু এই পূজা মণ্ডপভাগ লক্ষ্য কৰক, এই পূজা মণ্ডপভাগ আপোনাৰ জাপি আৰু গামোচাৰ আৰ্হিৰেই বনাইছে। আৰু মাৰ প্ৰতিমা অতি সুন্দৰ। আৰু এভাগ এভাগ পূজাস্থলী সৰু সুৰা যিমানবিলাক পাইছোঁ সকলোবিলাক মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এই ভাগতো এয়া গামোচাৰে নিৰ্মিত। আৰু এয়া হৈছে শোণিতপুৰ জিলাৰ ভিতৰত প্ৰথম সৰ্বশ্ৰেষ্ঠ স্থান পোৱা দুৰ্গা সমন্বয় সমিতি দুৰ্গা পূজা। এই দুৰ্গা পূজা ভাগ সৰ্বশ্ৰেষ্ঠ বঁটা লাভ কৰিছে। মণ্ডপথলীৰ লগতে পূজা মাৰ মূৰ্তিও অতি সুন্দৰ। এয়া হৈছে আমাৰ ৰঙাপাৰাৰ বৰনামঘৰৰ পূজা মণ্ডপ, আৰু এইটো স্থায়ী পূজা মণ্ডপ। আৰু ইয়াৰ এটি বিশেষত্ব দেখিবলৈ পালোঁ, ইয়াত কলগছৰ থোকেৰে সৈতে কল এনেধৰণে লাগি থকা মোৰ খুব ভাল লাগিল। দুইফালে দুজোপা কলগছৰ কলৰ থোকেৰে সৈতে লাগি থকা, সেইবাবে মই ভিডিঅ' কৰিলোঁ। আৰু মাৰ প্ৰতিমা অতি সুন্দৰ যিহেতু এইটো স্থায়ী দুৰ্গা মণ্ডপ। আজি বহু বছৰ ধৰি এয়া পূজা মণ্ডপথলী হৈ আছিল, লগতে এয়া মই আগতে ভিডিঅ'ত দেখুৱাইছোঁ, এয়া আমাৰ বিষ্ণু মন্দিৰ। এয়া হৈছে মোৰ নিজৰ ঘৰৰ কাষতে থকা ৰঙাপাৰাৰ ৰেলৱে মাৰ্কেটৰ দুৰ্গা মণ্ডপথলী। একেবাৰে ওলায়ে মই যি মণ্ডপ দেখিবলৈ পাওঁ সেয়া ইয়াতে মই পূজা অৰ্চনা কৰিছোঁ বা মই এই পূজাৰ লগতে জড়িত। এয়া এভাগ ৰঙাপাৰাৰ ৰেলৱে কলনীৰ দুৰ্গা পূজা। আপোনালোকে বাৰু পূজা চাই কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব। বিভিন্ন ঠাইৰ দুৰ্গা প্ৰতিমাৰ লগতে দুৰ্গা মণ্ডপভাগ আপোনালোকলৈ মই আগবঢ়ালোঁ। আৰু মই শেষত এতিয়া আপোনালোকক ক'বলৈ ওলাইছোঁ, ৰঙাপাৰাত যিহেতু বিভিন্ন জনজাতিৰ লোকে বাস কৰে, সকলোৱে বিভিন্ন ঠাইৰ পৰা আহি ইয়াত আছেহি, আৰু সকলোৱে এনেধৰণে অসমীয়া জাপি আৰু
অসমীয়া গামোচাৰে মণ্ডপস্থলী তৈয়াৰ কৰিছে। অসমত অসমীয়াখিনি এনেধৰণে ৰখাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ। আৰু সকলোৰে ডিঙিত একোখনকৈ গামোচা, যিহেতু অসমীয়া নোহোৱাৰ স্বত্তেও তেওঁলোকে সকলোৱে একোখনকৈ গামোচা ব্যৱহাৰ কৰিছে প্ৰত্যেকৰ ডিঙিত, সেইবাবে মই সকলোকে ধন্যবাদ জনাইছোঁ। আৰু আমাৰ ৰঙাপৰাৰ সকলোলৈকে দুৰ্গা পূজাৰ এই ভিডিঅ'টি আগবঢ়াই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সকলোৱে যাতে এই ভিডিঅ'টি শ্বেয়াৰ কৰে, লাইক কৰে, কমেণ্ট কৰে, আৰু ইমান পৰে মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ। আৰু সকলো প্ৰতিমা মূৰ্তি আপোনালোকক দৰ্শন কৰালোঁ। থেংক ইউ ছ' মাছ ফৰ ৱাটছিং।